নমস্কার, বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু এই ইয়াৰ পৰিচালনা পাঠ্যক্ৰমৰ তৃতীয় অধ্যায়লৈ মই আপোনালোক সকলো শিক্ষাৰ্থীকৈ স্বাগতম জনাইছোঁ। আজি আমাৰ তৃতীয় অধ্যায়ৰ আলোচনাৰ তৃতীয় অধ্যায়ৰ বিষয়বস্তু হৈছে চাহৰ সঁচ আৰু ইয়াৰ উৎপাদন। এই অধ্যায়টোত আলোচনা কৰিবলগীয়া বিষয়বস্তুখিনি হৈছে বিভিন্ন ধৰণৰ চাহৰ সঁচৰ প্ৰকাৰ, এই সঁচসমূহৰ মাজৰ পাৰ্থক্য, আৰু আমি কিদৰে এই সঁচসমূহ বাছি উলিয়াব পাৰোঁ, আৰু এই সঁচৰ কাৰণে চিড বাৰী বা গুটি বাৰী কেনেকৈ প্ৰস্তুত কৰিব পাৰি। এতিয়া চাওঁ আহক বিভিন্ন ধৰণৰ সঁচৰ প্ৰকাৰসমূহ। মূলতঃ দুই প্ৰকাৰৰ সঁচ আমাৰ আছে, সেইকেইটা হৈছে ক্লোন আৰু ক্লোনেল বীজ। ক্লোন মানে আমি কি বুজোঁ? ক্লোন হৈছে যেতিয়া এজোপা গছৰ পৰা আংগিজ প্ৰজননৰ দ্বাৰা পুলি প্ৰস্তুত কৰা হয়। আংগিজ প্ৰজনন মানে গছজোপাৰ যিকোনো পাত বা গা গছ যিকোনো অংশৰ পৰা যেতিয়া আমি প্ৰজনন কৰি পুলি প্ৰস্তুত কৰিম, সেইসমূহকে আমি ক্লোন বুলি কওঁ। আৰু এই ক্লোনসমূহৰ বৈশিষ্ট্যসমূহ সাক্ষাৎ একদম সম্পূৰ্ণৰূপে মাতৃগছ মানে যোনজোপা গছৰ পৰা আমি প্ৰস্তুত কৰিম সেই গছৰ লগত সাক্ষাৎ একে হয়। এই ক্লোন বা কৃত্তিকাসমূহক আমি আকৌ তিনিটা ভাগত বিভক্ত কৰিব পাৰোঁ। সেইকেইটা হৈছে ষ্টেণ্ডাৰ্ড, ইল্ড আৰু কোৱালিটি। ইহঁতৰ উৎপাদন ক্ষমতাৰ ওপৰত ভিত্তি কৰি এই বিভাজনটো কৰা হয়। আৰু এই তিনিটা ক্লোনৰ ভিতৰত আটাইতকৈ বেছি উৎপাদন হয় ইল্ড ক্লোনৰ। ইয়াতে কিছুমান উদাহৰণ দিয়া হৈছে বিভিন্ন কেটেগৰীৰ কৃত্তিকা বা ক্লোনৰ উদাহৰণ। টিভি চিৰিজ, টিভি মানে টোকলাই ভেজিটেটিভ, কাৰণ টোকলাই গৱেষণাগাৰ কেন্দ্ৰৰ অধীনত এই ক্লোনসমূহ প্ৰস্তুত কৰা হৈছে। আৰু ইয়াৰে ক্লোনসমূহৰ বিভিন্ন ধৰণৰ প্ৰকাৰ, ইহঁতৰ গা গছৰ আকৃতি, ইহঁতৰ পাতৰ আকৃতি, আৰু ইহঁতি প্ৰাকৃতিক দুৰ্যোগ, বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ যেনে খৰাঙৰ প্ৰতি ইহঁতৰ প্ৰতিক্ৰিয়া কেনেকুৱা, এনেকুৱাৰ ওপৰত ভিত্তি কৰি কিছুমান ক্লোনৰ উদাহৰণ ইয়াত দিয়া হৈছে। টিভি চিৰিজৰ উপৰিও আৰু কিছুমান সঁচ আছে যিবিলাক আমাৰ বাগানসমূহত ৰুবৰ কাৰণে অনুমোদিত। তেনে কিছুমান সঁচৰ উদাহৰণ হ'ল লংগাই 17, কলিয়া পানী 25, বাঘমাৰী 35, পানীতোলা 26 ইত্যাদি। এতিয়া চাওঁ আহক ক্লোনেল বীজ। ক্লোনেল বীজ মানে আমি কি বুজোঁ? যেতিয়া দুটা ক্লোনৰ মাজত সংকৰণ ঘটাই আমি বৰ্ণসংকৰ জাত উৎপাদন কৰোঁ, বৰ্ণসংকৰ মানে হাইব্ৰিড আমি উৎপাদন কৰোঁ, তেতিয়া সেইটোকে আমি ক্লোনেল বীজ বুলি কওঁ। এই ক্লোনেল বীজটো দুই ধৰণৰ হয়, সেইকেইটা হৈছে বাইক্লোনেল আৰু পলিক্লোনেল। বাইক্লোনেল মানে আমি যেতিয়া দুটা বেলেগ ধৰণৰ ক্লোন আমি সংযোগ ঘটাওঁ তেতিয়া আমি তাক বাইক্লোনেল বুলি কওঁ, আৰু যেতিয়া আমি দুটাতকৈ অধিক ক্লোন মানে কৃত্তিকা সংযোগ ঘটাওঁ তেতিয়া আমি তাক পলিক্লোনেল বুলি কওঁ। আৰু বিভিন্ন গৱেষণাৰ পৰা দেখা গৈছে যে এই পলিক্লোনেল যিটো চিড বা বীজ সেইটোৱে ব্যৱসায়িক ভিত্তিত বিশেষ সফলতা দেখাব পৰা নাই, আৰু সেইকাৰণে সেই পলিক্লোনেল বীজটো আমি ব্যৱসায়িক ভিত্তিত ব্যৱহাৰৰ পৰা অনুমোদিত কৰা হোৱা নাই, ব্যৱসায় ভিত্তিত ব্যৱহাৰৰ বাবে মানে অনুমোদিত কৰা নাই। ইয়াতে কিছুমান ক্লোন মানে কৃত্তিকা আৰু ক্লোনেল বীজৰ মাজৰ পাৰ্থক্য দেখুওৱা হৈছে। মই ইতিমধ্যেই কৈ আহিছোঁ যে ক্লোনবিলাক মাতৃগছৰ লগত সম্পূৰ্ণ একে হয় আৰু বিভিন্ন ক্লোনৰ মাজৰো বৈশিষ্ট্যসমূহ প্ৰায় একে। একেজোপা গছৰ পৰাই যদি আমি প্ৰস্তুত কৰোঁ এই ক্লোনসমূহ ইহঁতৰ বৈশিষ্ট্যসমূহ একে হয়, কিন্তু ক্লোনেল বীজৰ বৈশিষ্ট্যসমূহ বেলেগ বেলেগ বীজৰ কাৰণে বেলেগ বেলেগ বৈশিষ্ট্য ইহঁতি বহন কৰে। গতিকে যিহেতু কৃত্তিকা বা ক্লোনবিলাক একে বৈশিষ্ট্য গ্ৰহণ কৰে গতিকে সিহঁতি যিকোনো এটা জলবায়ুৰ কাৰণেহে উপযোগী হয়, যিটো ক্লোনেল বীজৰ ক্ষেত্ৰত ওলোটা, কাৰণ ক্লোনেল বীজটোত বিভিন্ন ধৰণৰ বৈশিষ্ট্য সিহঁতি বহন কৰে আৰু বিভিন্ন ধৰণৰ জলবায়ুৰ প্ৰতি সেই বীজবিলাক উপযোগী, জলবায়ুৰ কাৰণে সেই ক্লোনেল বীজবিলাক উপযোগী। আৰু ক্লোনৰ কাৰণে যিটো আমি পুলি বাৰী প্ৰস্তুত কৰা যিটো কৌশল সেইখিনিও অলপ বেলেগ ধৰণৰ হ'ব, ক্লোনেল চিডৰ আৰু ক্লোনেল বীজৰ মাজৰ কৌশলখিনি বেলেগ ধৰণৰ হ'ব। ক্লোনৰ কাৰণে আমি বিশেষ কিছুমান কৌশল আমি অৱলম্বন কৰিব লাগিব। এতিয়া চাওঁ আহক কিদৰে এই ক্লোনসমূহ বা সঁচসমূহ আমি নিৰ্বাচিত কৰিম। এটা সঁচ নিৰ্বাচিত কৰিব যাওঁতে আমি ন্যূনতম 5-6টা ক্লোন বা কৃত্তিকা এটুকুৰা জেগাৰ কাৰণে উপযোগী ক্লোন বা কৃত্তিকা আমি বাছি ল'ব লাগিব। আৰু যেতিয়া আমি ৰোপণ কৰিবলৈ যাম তেতিয়া আমি মন কৰিব লাগিব যে সেই এটা
ক্লোন বা কৃত্তিকায় সেই গোটেই এরিয়াটো যিখিনি জেগাত আমি চাহ খেতিটো কৰিম সেই এরিয়াটোৰ 20% মানে সেই পুলিখিনিৰ কাৰণে পুলিখিনি ৰুব পাৰি অন এটা ক্লোনে 20% এরিয়াহে কভাৰ কৰিব পাৰিব আৰু বিভিন্ন ধৰণৰ মাটিৰ উপাদান যেনে মাটিৰ উৰ্বৰতা ক্ষমতা জলবায়ুৰ ওপৰত ভিত্তি কৰি আমি সেই জেগাৰ প্ৰতি ক্লোনসমূহ বা কৃত্তিকাসমূহ বাছি উলিয়াব লাগিব আৰু আমি যদি এডোখৰ জেগাত ক্লোন বা কৃত্তিকা ক্লোন বা ক্লোনেল বীজ আমি দুইটা আমি ৰোপণ কৰিব খোজোঁ তেতিয়া কি হ'ব আমি দুইটা যদি আমি ৰোপণ কৰিব খোজোঁ তেতিয়াহ'লে আমি 1.1 অনুপাতত আমি সেই ক্লোন আৰু ক্লোনেল সঁচসমূহ আমি ৰোপণ কৰিব লাগিব এতিয়া চাওঁ আহক এই সঁচসমূহ উৎপাদন কিদৰে কৰে দুই ধৰণৰ আমি উৎপাদন কৰিব পাৰোঁ এটা হৈছে ক্লোন বা কৃত্তিকাৰ অকলশৰীয়াকৈ আমি তত বনাই আমি সেই ক্লোনসমূহ আমি উৎপাদন কৰিব পাৰোঁ আৰু ক্লোনেল যিটো বীজ ক্লোনেল বীজৰ বাৰী বা চিড বাৰী আমি প্ৰস্তুত কৰি আমি সঁচ উৎপাদন কৰিব পাৰোঁ ক্লোনসমূহ যিহেতু একে বৈশিষ্ট্য নিউক্লিয়াছ প্লট আমি ইয়াৰ কাৰণে গঠন কৰিব লাগিব এডোখৰ জেগাত এটা আমি বিশেষ ধৰণৰ ক্লোনহে আমি এডোখৰ জেগাত অকলশৰীয়াকৈ ৰুব লাগিব আৰু কেতিয়াবা কি হয় কিছুমান গছৰ পৰা আমি যোৰা কলমৰ জৰিয়তে এই ক্লোনসমূহ আমি প্ৰস্তুত কৰিও আমি ক্লোনেলৰ কাৰণে ক্লোনেল চিড বাৰী এখন বা ক্লোনেল নিউক্লিয়াছ প্লট এটা আমি গঠন কৰিব পাৰোঁ আৰু ক্লোনেল চিড বাৰী বা ক্লোনেল বীজ বাৰীৰ কাৰণে কি কৰিম আমি বিভিন্ন ধৰণৰ ক্লোন আমি ল'ম বিভিন্ন ধৰণৰ ক্লোনসমূহ আমি তাত মুকলিমূৰীয়াকৈ গজিবলৈ দিম যাতে সিহঁতৰ মাজত প্ৰাকৃতিকভাৱে সংগম হ'ব ক্ৰছ পলিনেশ্যন বুলি আমি যিটো কম সংগম হৈ পেলাই গুটি উৎপাদন হ'ব আৰু এই ক্লোনেল বীজ উৎপাদন কৰিবৰ কাৰণে আমি দুই ধৰণৰ ৰোপণ কৌশল আমি অৱলম্বন কৰিব পাৰোঁ সেইকেইটা হৈছে বৰ্গাকাৰ ক্ষেত্ৰ আৰু আনটো হৈছে ত্ৰিভুজ আকৃতি এটা হৈছে বৰ্গাকাৰ আকৃতি আনটো হৈছে ত্ৰিভুজ আকৃতি ইয়াতে ফটোখনত দেখুওৱা হৈছে যে দুইটা আকৃতিয়ে কেনেকৈ আমি ক্লোনসমূহ আমি ৰোপণ কৰিব পাৰোঁ আৰু ইহঁতক আমি প্ৰাকৃতিকভাৱে গজিবলৈ দিব লাগিব তাৰপিছত আহিলে সেই গুটিসমূহ সংগ্ৰহ আৰু ইয়াৰ কেনেকৈ পেকিং কৰা হয় গুটিসমূহ কি হয় অক্টোবৰ মাহমানত সাধাৰণতে চাহৰ গুটিবিলাক পূৰঠ হয় অক্টোবৰ মাহমান আৰু এই প্ৰক্ৰিয়াটো প্ৰায় 1-3 মাহমানলৈকে আমি কৰিব পাৰোঁ আৰু যিবিলাক পূৰঠ পদ গুটিবিলাক য'ত থাকে আমি পদ বুলি কওঁ সেই পদবিলাক প্ৰায় 1-3টামান গুটি থাকে আৰু গুটিবিলাক সাধাৰণতে সৰি পৰে গতিকে মাটিৰ পৰা আমি সেই গুটিবিলাক সংগ্ৰহ কৰিব লাগিব সংগ্ৰহ কৰি আমি কি কৰিম সংগ্ৰহ কৰি গুটিসমূহ এটা বাকেটত পানী লৈ তাত আমি ডুবাই দিব লাগিব আৰু তেতিয়া যিখিনি গুটি উৎপাদ অংকুৰণ যিটো জাৰ্মিনেশ্যন পাৰ্চেণ্টেজ অংকুৰণ ক্ষমতা যিখিনি গুটিৰ বেছি সেইখিনি তললৈ ডুবি যাব আৰু যিখিনি কম সেইখিনি ওপৰত ওপঙি থাকিব আৰু আমি ওপৰত ওপঙি থকা গুটিখিনি পেলাই দিব লাগিব আৰু এই গুটিসমূহ আমি সাধাৰণতে কাঠৰ বাকচত এই গুটিসমূহৰ পেকিং কৰা হয় আজিকালি প্লাষ্টিকৰ বাকচ বা প্লাষ্টিকৰ পেকেটো বেগছো ব্যৱহাৰ কৰা দেখা গৈছে আৰু এটা বাকচত 20 কেজিমান গুটি ভৰোৱা হয় আৰু এই 20 কেজি গুটিক আমি 1 ইউনিট বুলি কওঁ আৰু এই গুটিসমূহ যেতিয়া ভৰোৱা হয় তাত বিভিন্ন ধৰণৰ ছাই বা বালি এনেকুৱা কিছুমান বস্তু দিয়া হয় যাতে সি মাটিৰ জীৱটো ধৰি ৰাখিব পাৰে আৰু কি হয় এই চাহৰ গুটিৰ যিটো অংকুৰণ ক্ষমতা সেইটো বহুত চুটি হয় বহুত কম সময়ৰ ভিতৰতে নাইকিয়া হৈ যায় গতিকে আমি যিমান পাৰোঁ সোনকালে 1-2 মাহৰ ভিতৰতে আমি সিঁচিব লাগিব যাতে সিহঁতে অংকুৰণ ক্ষমতাটো যিমান দিনৰ ভিতৰত থাকে সিমান দিনৰ ভিতৰতে এই গুটিসমূহ সিঁচি দিব লাগিব গতিকে আমি আজি চাহৰ সঁচ আৰু ইয়াৰ সঁচ উৎপাদনৰ বিভিন্ন কথাসমূহ আলোচনা কৰিলোঁ আমি পিছৰ অধ্যায়ত চাহৰ পুলিবাৰী কেনেকৈ প্ৰস্তুত কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ